যে আজি এন আৰ চি কাম পূর্ণ গতিত অসমত চলি আহিছে আৰু অহা 30 তাৰিখে এন আৰ চিৰ দ্বিতীয় খসড়াখন ফাইনেল খসড়াখন প্ৰস্তুত কৰা হৈছে আৰু এইখন ফাইনেল হ'ব। আৰু এই পৰিপ্ৰেক্ষিততে আমি দেখা পাইছোঁ যে বিভিন্ন সময়ত যোৱা মাহত তাৰ আগৰ মাহত নতুনকৈ দিবতাৰ নামত বিভিন্নজনক মানে জাননী প্ৰেৰণ কৰা দেখা পাইছোঁ। আৰু এই জাননীত দেখা হৈছে 7 বছৰীয়া শিশু, 8 বছৰীয়া শিশু, মৃত ব্যক্তি, 102 বছৰীয়া বৃদ্ধা, কোনো ধৰণৰ ৰিটায়াৰ্ড টিচাৰ, ৰিচিয়াৰ আপোনাৰ এক্স আৰ্মি সেইবিলাককো দিয়া হৈছে। তো আমি এই বিষয়টো বৰ তীব্ৰ সহকাৰে গৰিহণা দিছোঁ। আমি অসম চৰকাৰক দাবী জনাইছোঁ যে এই ধৰণৰ প্ৰক্ৰিয়া অতি শীঘ্ৰে বন্ধ কৰক। আমি যোৱা 7 তাৰিখে 2 ঘণ্টা অৱস্থা কাৰ্যসূচীও লৈছিলোঁ আৰু লগতে আমি চৰকাৰৰ ধিক্কাৰ দি আমি নিজৰ মুণ্ডন কৰাইছিলোঁ, কিন্তু চৰকাৰে এতিয়ালৈকে কোনো ধৰণৰ ৰিপ্লাই দিয়া নাই আৰু কোনো ধৰণৰ মুখ্যমন্ত্ৰীক স্পষ্টীকৰণ দিয়া নাই। গতিকে আমি আকৌ এবাৰ ক'ব হৈছোঁ যে চৰকাৰ হুঁচিয়াৰ হৈ যাওক। যদি আমাৰ এই ধৰণৰ প্ৰকৃতিয়ে ভাৰতীয়ভাৱে হাৰাশাস্তি কৰা হৈ থাকে, আমি কিন্তু আমচে বহি নাথাকোঁ। আমি আমাৰ আন্দোলন কাৰ্য চলাই যাওঁ। আমাক লোৱাৰ আচামক অসম চৰকাৰে মাহিয়াই চকুৰে চাই আহিছে। তেখেতসকলে দেখা যায় গোৱালপাৰা ধুবুৰী বুলি ক'লে বাংলাদেশীৰ স্থান বুলি তেখেতসকলে সঘনাই কৈ থাকে। সেইদিনা হেমন্ত বিশ্ব শৰ্মাই নিজৰ ভাষণতো কৈছিল যে গোৱালপাৰাত বা ধুবুৰীত আহি তেওঁ বহিলে বেয়া লাগে। এইবিলাক এটা সাম্প্ৰদায়িক মন্তব্য। আমাক হিন্দু মুছলিম ভাগ কৰি অসমত তেখেতৰ ৰাজনীতি কৰিব বিচাৰিছে। আমি ইয়াক আমচুৱে তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ যে আপোনালোকে সাম্প্ৰদায়িক মন্তব্যটো কৰি হিন্দু মুছলিম ভাগ কৰি ৰাজনীতি কৰা বন্ধ কৰক আৰু সমন্বয় যি আমাৰ শংকৰ আজানৰ দেশ, আমাক শান্তিভাৱে থাকিবলৈ আপোনালোকে আমাক দিয়ক। গতিকে গোৱালপাৰালৈ বা ধুবুৰীলৈ ৰাজনীতি কৰা আপোনালোকে বন্ধ কৰক। গোৱালপাৰাত কোনো ধৰণৰ বিদেশী নাই, যদি আছে আমি আপোনালোকৰ আছোঁ। 71 চনৰ 25 বছৰ পিছত হিন্দুৱে হওক মুছলমানে হওক আমি ইয়াৰ পৰা খেদিব হ'লে আমি প্ৰস্তুত আছোঁ আমচুৱে।